হয় নাজবিন সাউক তিনি গড়া কি কই এপিএসক বর্তমান সিআইডি কার্যালয়ত এসআইটিএ জেরা চলাই আছে ইতিমধ্যে তদন্তকারী বিষয়া প্রতীক ঠুবে আহি উপস্থিত হয়েছে এসআইটির মুরব্বী এডিজিপি মুন্না প্রসাদ গুপ্তা আহি উপস্থিত হয়েছে আর তেওলুকে এই তিনি গড়া কি কই যে কলঙ্কিত বিষয়া হে কলঙ্কিত এপিএসক ইতিমধ্যে জেরা অব্যাহত রাখিছে আর আমি প্রথমতে কই লব বিচাৰিছো যে এই তিনি গড়া কি এপিএসৰ বিৰুদ্ধে কেনে কেনে ধৰণৰ আসলতে বিস্ফোৰক অভিযোগ আছে বা কেনে ধৰণৰ তথ্য প্রমাণ এসআইটি হাতত বর্তমান মজুত আছে যিগৰাকী গুৱাহাটী ক্রাইম ব্রাঞ্চর এডিসিপি সুকন্যা দাস সুকন্যা দাসৰ আসলতে আঠখন উত্তৰ বহি যত হব লাগিছিল ছখন উত্তৰ বহি কিন্তু সুকন্যা দাসৰ আঠখন উত্তৰ বহি কেমিক্যাল ইঞ্জিনিয়ারিং তেওঁ যেহেতু মেইনছত অপশনেল আছিল গতিকে কেমিক্যাল ইঞ্জিনিয়ারিংৰ দুখন অতিরিক্ত বহি তেওঁৰ আছে যিটো রাকেশ পালৰ ঘৰত উদ্ধাৰ হৈছিল আৰু দেখা গৈছিল যে সেই কেমিক্যাল ইঞ্জিনিয়ারিংৰ বহিৰ পৰা তেওঁক আসলে নব্বৈ মার্কছ বহাই দিয়া হৈছিল এই দুখন যি এক্সট্রা লুজ সিট আসলে এক্সট্রা বহি রাকেশ পালের ঘরের আরক্ষী উদ্ধার করেছিল তারপর নব্বই নম্বর বৃদ্ধি করা হয়েছিল সুকন্যা দাসর গতি সাও এই এপিএস এ চাকরি লাভ করার বাবে এগারী এপিএস হবর কেনে ধরনের পথ লৈছিল সেয়া এটা জলজল পথপথ কিন্তু অতদিনে দুহাজার ষোলো সনত যদিও এই কেলেঙ্কারি তথ্য পোহরলে আহিছিল তথাপিও সুকন্যা দাস কিন্তু অতদিনে চাকরি করে আসিল প্রমোশন লাভ করেছিল তেওঁৰ বিৰুদ্ধে আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাছিল আৰু সমান্তৰালকৈ আন এগৰাকী এডিচনেল এছ পি সেয়া নৱনীতা শৰ্মাৰ বিৰুদ্ধে এনে বিস্ফোৰক তথ্য এতিয়া এছ আই টিয়ে লাভ কৰিছে যে তেওঁক আচলতে এ পি এছ কৰিবৰ বাবে ৰাকেশ পালে পঞ্চাছ নম্বৰ অতিৰিক্তভাৱে বহাই দিছিল আৰু যিটো কথা তেওঁ যিখন আচলতে ৰাকেশ পালৰ ঘৰত সেই সময়ত ডিব্ৰুগড় আৰক্ষীয়ে এখন টেবুলেশ্যন চিট উদ্ধাৰ কৰিছিল সেই টেবুলেশ্যন চিটত যিহেতু আমি দেখিছোঁৱেই যে কেনেদৰে কাটি কাটি তেওঁৰ যিখিনি ফেভাৰৰ আচলতে কেণ্ডিডেট আছিল তেওঁলোকে কেনেকৈ নম্বৰ বৃদ্ধি কৰিছিল এগৰাকী নৱনীতা শৰ্মাও আচলতে ৰাকেশ পালৰ এগৰাকী কেণ্ডিডেট আছিল য'ত পঞ্চাছ নম্বৰ অতিৰিক্তভাৱে ৰাকেশ পালে বৃদ্ধি কৰি দিয়াৰ সম্পূৰ্ণ তথ্য প্ৰমাণ আছে আৰু যিটো আচলতে পঞ্চাছ নম্বৰ বৃদ্ধি কৰা যিটো হাতৰ আখৰ আছিল সেয়া ৰাকেশ পালৰ বুলি ইতিমধ্যে প্ৰমাণ হৈ গৈছে গতিকে চাওক যিগৰাকী কেলেংকাৰীৰ গোটেই কেলেংকাৰীটো আচলতে খলনায়ক আছিল বা গোটেই কেলেংকাৰীটো যোনে কৰিছিল সেই ব্যক্তিগৰাকীয়ে তেওঁক নিজ হাতেৰে নম্বৰ বঢ়াই দিছে গতিকে এনেগৰাকীৰ এ পি এছৰ বিৰুদ্ধে আৰু কি তথ্য লাগে চৰকাৰক ব্যৱস্থা ল'বলৈ বা আৰক্ষীক ব্যৱস্থা ল'বলৈ আপুনি পঞ্চাছ নম্বৰে বৃদ্ধি পাওক বা বিছ নম্বৰে বৃদ্ধি পাওক আপুনি বেনিফিচাৰী হৈছে গতিকে এই যাৰ বাবে একাংশ মেধাই কিন্তু সেই এ পি এছৰ দৰে চাকৰি লোৱাৰ পৰা কিন্তু বঞ্চিত হৈছে বেআইনীভাৱে তেওঁ অতদিনে আৰক্ষীৰ শীৰ্ষ বিষয়া হিচাপে কাম কৰি আছে য'ত ৰাকেশ পালৰ কৃপাতহে তেওঁ আচলতে এগৰাকী এ পি এছ হৈছিলে সমান্তৰালকৈ যিগৰাকী এ পি এছ কল্যাণ কুমাৰ দাসৰ এনে ভয়ংকৰ কথা যে তেওঁ আচলতে এ পি এছ চিৰ যিটো মূল পৰীক্ষা আছিল সেই মূল পৰীক্ষাতে উত্তীৰ্ণ হোৱা নাছিল তেওঁক মূল পৰীক্ষাত উত্তীৰ্ণ কৰি দিবৰ বাবে ৰাকেশ পালে প্ৰায় দুশ সত্তৰ নম্বৰ বৃদ্ধি কৰাৰ পাছতহে তেওঁ যি আচলতে ইণ্টাৰভিউ আছিল বা ভাইভা আছিল সেই ভাইভাত বহিব পৰা হৈছিল গতিকে হয়তো এই গোটেই যিটো বেটছ আছিলে সেই 2013 বেটছৰ হয়তো কল্যাণ কুমাৰ দাসে এনে এগৰাকী এই এ পি এছ যোনে 270 নম্বৰ পৰ্যন্ত ৰাকেশ পালে তেওঁক বনাছ দিব লগা হৈছিল ৰাজপত্ৰিত বিষয়া হিচাপে তেওঁক নিয়োগ কৰোৱাৰ বাবে গতিকে এই ভয়ংকৰ কেলেংকাৰী তথ্য আৰক্ষীৰ ওচৰত থকাৰ পাছতো আৰক্ষীয়ে এই তিনিগৰাকী বিষয়াৰ বিৰুদ্ধে কেনে ব্যৱস্থা ল'ব তেওঁলোকক গ্ৰেপ্তাৰ কৰিব নে তেওঁলোকক ঘৰলৈ যাবলৈ দিব সেয়া আজিৰ দিনটোত খুব লক্ষণীয় হ'ব চাওক ইতিমধ্যে চৰ্চা চলিছে যে এওঁলোক হৈছে বিশেষ কেণ্ডিডেট বা বিশেষ অফিচাৰ যাৰ বাবে 2016 চনতে যিটো তদন্ত হৈছিল ইয়াৰে একাংশ সেই একেটা অপৰাধতে তেওঁলোক জেললৈ গ'ল তেওঁলোকৰ চাকৰি গ'ল কিন্তু এইসকল বিষয়া কিন্তু সেই 2016 চনৰ পৰাই কিন্তু তেওঁলোকে চাকৰি কৰিলে ক'ৰবাত এটা শীৰ্ষ মহলত তেওঁলোকক সুৰক্ষিত কৰি আহিছিল বাৰে বাৰে ব্যৱস্থা ল'বলৈ গৈও তদন্তকাৰী আৰক্ষী বিষয়া সুৰজিৎ সিং পানেছাৰে থমকিব লগা হৈছিল কাৰণ এইসকল যি নৱনীতা শৰ্মাই হওক সুকন্যা দাস হওক কল্যাণ কুমাৰ দাস হওক যিসকল আচলতে বিশেষ প্ৰাৰ্থী তেওঁলোকৰ ওপৰত কিন্তু এটা শীৰ্ষ মহলৰ আশীৰ্বাদ আছে আৰু সেই শীৰ্ষ মহলৰ আশীৰ্বাদ মৰ্মে এতিয়া নৱনীতা শৰ্মাই হওক বা সুকন্যা দাস হওক কল্যাণ কুমাৰ দাস হওক এইসকল যি 37গৰাকী বিষয়া আছে বা যিসকল এতিয়াও ছাছপেণ্ড হ'বলৈ বাকী আছে এওঁলোক আকৌ বাছি যাব নেকি বা তেওঁলোকৰ ওপৰত ডিপাৰ্টমেণ্টেল প্ৰচিডিং দিয়ে চৰকাৰে তেওঁলোকক গ্ৰেপ্তাৰ হোৱাৰ পৰা ৰক্ষা কৰিব নেকি এইখিনি কথা কিন্তু আজি স্পষ্ট হ'ব বা এইখিনি সেয়া প্ৰশ্ন হৈছে প্ৰস্তুতি এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক সবিশেষ খবৰ আমাক জনোৱাৰ বাবে ইতিমধ্যে এজেৰাৰ বাবে এয়া উপস্থিত হৈছে সুকন্যা দাস আমি পোনপটীয়া সম্প্ৰচাৰ চিআইডি কাৰ্যালয়ৰ পৰা আপোনালোকক দেখুৱালোঁ।